মৰমৰ ছাত্ৰ ছাত্ৰীসকল ক্লাছ 8ৰ এই যে 15 দিনীয়া সহিকণ সমলৰ গণিত অংশখিনিৰ পেজ নাম্বাৰ 11ত থকা প্ৰশ্ন নং 6 আৰু প্ৰশ্ন নং 7 এই দুটা আজি সমাধান কৰিবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিঅটো আৰম্ভণিৰ পৰা শেষলৈকে চাবা, কাৰণ মই ক্লাছ 6, 7 আৰু 8ৰ গণিত আৰু বিজ্ঞান বিষয়ৰ যিখিনি প্ৰশ্ন আছে আমাৰ এই সহিকণ সমলত গোটেইখিনিৰে সমাধান মই এই চেনেলটোত আগবঢ়াই থাকিম। তোমালোকে সময়ে সময়ে চাই ল'ব পাৰিবা। তোমালোকে দেখা পাইছা কোৱেশ্চন নাম্বাৰ 6 তলৰ চিত্ৰসমূহৰ পৰা সমমিত আৰু অসমমিত চিত্ৰবোৰ বাছি উলিওৱা। ইয়াতে কিছুমান চিত্ৰ দেখা পাইছা। এই চিত্ৰবোৰৰ ভিতৰত কিছুমান সমমিত আছে, কিছুমান অসমমিত আছে। এই সমমিত আৰু অসমমিত চিত্ৰবোৰ আমি এই যে তালিকা এখন দিয়া হৈছে, তালিকাত আমি লিখিব লাগে। সমমিত চিত্ৰ ইয়াত লিখিব লাগিব, অসমমিত চিত্ৰ ইয়াত লিখিব লাগে। ঠিক আছে, আমি এতিয়া আলোচনা কৰিম যে কোনবিলাক সমমিত আৰু কোনবিলাক সমমিত নহয়। এতিয়া তোমালোকে দেখা পাইছা যে ইয়াতে ধৰা এই যে চিত্ৰটো আছে, এই চিত্ৰটোক আমি কোন ফালৰ পৰা যদি আমি এনেকে এটা লাইন অংকন কৰি দিওঁ, এটা সমমিত নহব। এনেকে লাইন অংকন কৰি দিলেও সমমিত নহব, তাৰ মানে এইটো সমমিত নহয়। ঠিক আছে, কিন্তু এই যে চিত্ৰটো আছে 2 নম্বৰত, ইয়াত আমি এনেকে এটা লাইন অংকন কৰি দিলে এই অনুভূমিক ৰেখাডালৰ সাপেক্ষে এইটো ভাঁজ কৰি দিয়া যায়, দুয়োফালে ভাঁজ দুটা ধুনীয়াকে হুবহু মিলি যাব। গতিকে এইটো এটা সমমিত চিত্ৰ। ঠিক আছে, এই চিত্ৰটো ঘৰৰ ছবি তোমালোকে দেখা পাইছা। আমি যদি ইয়াৰ পৰা একটা একদম লাইন সিধাকে লাইন অংকন কৰি দুয়োফালে সমান সমান দেখা গৈছে নহয়, এই ৰেখাডালৰ সাপেক্ষে যদি ঘৰটোক ভাঁজ কৰি দিয়া যায়, ছবিটোক ভাঁজ দুটা ধুনীয়াকে মিলি যাব। এইটো এটা সমমিত চিত্ৰ। এইটো চোৱা, এইটো এনেকে যদি আমি ধুনীয়াকে ভাঁজ কৰি দিওঁ, দুটা মিলি যাব, অৰ্থাৎ ধুনীয়াকে হুবহু মিলিব। এই যে চিত্ৰটো আছে তোমালোকে চোৱা, এই ৰেখাডাল সাপেক্ষে ই মিলি যাব, অৰ্থাৎ এইটো এটা সমমিত চিত্ৰ। এই যে আছে এইটো বৰ্গক্ষেত্ৰ, এনেকুৱা এটা ৰেখাৰ সাপেক্ষে ই মিলিব, এনেকে ৰেখা সাপেক্ষে মিলিব, এই ৰেখাডালৰ সাপেক্ষেও মিলিব, এই ৰেখাডালৰ সাপেক্ষেও মিলিব। ঠিক আছে, এইটো এটা সমমিত চিত্ৰ। এই যে চিত্ৰটো আছে, এই চিত্ৰটো এই ৰেখাডালৰ সাপেক্ষে মিলি যাব আৰু এইটো ৰেখাৰ সাপেক্ষেও মিলি যাব। এই এটা চিত্ৰ আছে, এইটো ৰেখাডাল এই ৰেখাডালৰ সাপেক্ষে মিলিব, কিন্তু এই ৰেখাডাল এইটো কোনো ৰেখাৰ সাপেক্ষে নিমিলে, গতিকে এইটো ক্ৰছ হৈ গ'ল, এইটো নহয়। এতিয়া আমি কি পালো? এই 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ, 5 নম্বৰ, 6, 7, 8 এইকেইটা সমমিত, আৰু 1 আৰু 9 নম্বৰ চিত্ৰটো সমমিত নহয়। তোমালোকে ইয়াতে লিখি দিয়া। এতিয়া আমি ইয়াতে লিখিম সমমিত চিত্ৰ কি কি আছে। আমাৰ 2, তাৰপিছত আছে আমাৰ 3, তাৰপিছত আছে 4, তাৰপিছত আছে 5, তাৰপিছত আছে 6, তাৰপিছত আছে 7, ঠিক আছে, তাৰপিছত আছে 8। এইকেইটা হল সমমিত। আৰু অসমমিত কি? এইটো আৰু এইটো। তাৰ মানে এই যে ইয়াতে তুমি লিখিবা 1 নম্বৰ আৰু 9 নম্বৰ, এই দুটা চিত্ৰ হল অসমমিত। বুজি পাইছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল? তোমালোকে নোট ডাউন কৰি ল'বা। এতিয়া আমি 7 নম্বৰ প্ৰশ্নটো আলোচনা কৰিবলৈ চেষ্টা কৰো। তোমালোকে চাবা 7 নম্বৰ প্ৰশ্নত কি কৈছে চোৱা। 7 নম্বৰ প্ৰশ্নত কৈছে তলৰ উক্তিসমূহৰ পৰা শুদ্ধ উত্তৰটো ৰাখি অশুদ্ধ অংশটো কাটি দিয়া। ঠিক আছে, এই নম্বৰ সমবাহু ত্ৰিভুজৰ সমমিতি ৰেখাডালেই ত্ৰিভুজটোৰ উন্নতি মধ্যমা। এই প্ৰশ্নটো ভুল হৈছে, উন্নতিও হয় মধ্যমা হয়। ইয়াতে বেলেগ এটা কথা লিখিব লাগিছিলে, অৰ্থাৎ এইটোও কাৰেক্ট, এইটোও কাৰেক্ট। উন্নতি সমবাহু ত্ৰিভুজৰ ক্ষেত্ৰত উন্নতি আৰু মধ্যমা একই বস্তু হয়, গতিকে আমাৰ দুয়োটাই শুদ্ধ, ইয়াত কাটিবলগীয়া নাই। এইবাৰ 1 নম্বৰটো আমাৰ হৈ গ'ল। এতিয়া 2 নম্বৰটো তোমালোকে চোৱাচোন। অৰ্ধবৃত্তৰ সমমিতি ৰেখাৰ সংখ্যা 1 একাধিক। অৰ্ধবৃত্তৰ সমমিত ৰেখাৰ সংখ্যা 1, এইটো আমি কাটি দিব লাগিব, একাধিকটো কাটি দিব লাগিব। এতিয়া তুমি C নম্বৰটো চোৱা। অৰ্ধবৃত্তৰ সমমিতি ৰেখাডালে বৃত্তটোৰ ব্যাস ব্যাসাৰ্ধ। এইটো হল বৃত্তটোৰ ব্যাসাৰ্ধ, ব্যাস নহয়। ঠিক আছে, তোমালোকে ছবিটো আঁকিলেই বুজি পাবা। অৰ্ধবৃত্তৰ ছবিটো আমাৰ এনেকুৱা। ঠিক আছে, এইটো যদি এটা সমমিতি হয়, ইয়াৰ এই ৰেখাডালৰ সাপেক্ষে সমমিত হ'ব, গতিকে এইটো ব্যাসাৰ্ধ হল। ঠিক আছে, আৰু এইটো এটাই, ইফালে আঁকিলে কিন্তু নহব, এইফালে আঁকিলেও নহব। বুজি পাইছা? তো অৰ্ধবৃত্তৰ সমমিত ৰেখা এটা, আৰু যেটো হয় এইটো হল ব্যাসাৰ্ধ, ব্যাস নহয়। কিন্তু বৃত্তৰ ক্ষেত্ৰত হলে ব্যাস হ'ব। এতিয়া D নম্বৰটো চোৱা। D নম্বৰ এডাল সমমিতি ৰেখা নথকা ত্ৰিভুজটো হল সমবাহু ত্ৰিভুজ, সমদ্বিবাহু ত্ৰিভুজ, বিষমবাহু ত্ৰিভুজ। বিষমবাহু ত্ৰিভুজ যাৰ এটাও কি আছে? সমমিত ৰেখা নাই। ঠিক আছে। E নম্বৰ এটা সুষম ষড়ভুজৰ সমমিতি ৰেখাৰ সংখ্যা
4 5 6 7 গতিকে আমাৰ এটো উত্তৰ হ'ব 6 ঠিক আছে 4 কাটা 5 কাটা 7 কাটা আমাৰ 6 টো হ'ব কারেক্ট আনসার তো আমাৰ ই নম্বৰটো হৈ গল এতিয়া শেয়ার কৰিবা আৰু চেনেলটো কিন্তু সাবস্ক্রাইব কৰি থবা থ্যাংক ইউ